সংগ্ৰাম চলিছে। দাদা জিন্দাবাদ, বানপানী আৰু গড়াখন এক ৰাষ্ট্ৰীয় সমস্যাৰ ৰূপে স্বীকৃতি দিয়ক। দুয়োখন ছাত্ৰ সন্থাৰ আহ্বানত আজি সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাই বান আৰু গঢ়াখহনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধানৰ দাবীত আৰু এই গোটেই সমস্যাটোৰ স্থায়ী সমাধানৰ দাবীত এক প্ৰতিবাদী বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰি সদৌ শিৱসাগৰ জিলা ছাত্ৰ সন্থাই প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু এই কাৰ্যসূচীৰ যোগেদি আমি অসম চৰকাৰক সকীয়াই দিব খোজোঁ যে বানপানী আৰু গড়াখহনীয়াৰ সমস্যা অসমৰ জাতীয় জীৱনক প্ৰত্যেক বছৰে প্ৰভাৱিত কৰি অহা এটা ডাঙৰ সমস্যা। আৰু যি সময়ত কেন্দ্ৰত বিজেপি নেতৃত্বাধীন চৰকাৰ আছে, ৰাজ্যতো বিজেপি নেতৃত্বাধীন চৰকাৰ আছে, সেই সময়ত কিন্তু অসমে বান সাহাৰ্যৰ নামত যিধৰণৰ সুযোগ আৰু সুবিধা পাব লাগিছিল পোৱা নাই। আৰু আমাৰ যিসকল অসমৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীগৰাকীয়ে কেৱল কেন্দ্ৰৰ ওচৰত আঁঠু লৈ থাকে, তেখেতে আঁঠু লৈ থাকি থাকি কেৱল কেন্দ্ৰৰ পৰা কোনো সুবিধা আদায় কৰিবৰ কাৰণে আজিলৈকে সক্ষম হ'বলৈ তেওঁ সক্ষম হোৱা নাই। আৰু বান গড়াখহনীয়া সমস্যাটোক ৰাষ্ট্ৰীয় সমস্যা হিচাপে কিয় সমাধান কৰিব নাই, সেইটো এটা অবুজ সাঁথৰ হিচাপে পৰিগণিত হৈছে। আৰু যি সময়ত বিহাৰকে ধৰি আন আন ৰাজ্যক বানপানী হ'লে যিধৰণে কেন্দ্ৰ চৰকাৰে সহযোগিতা আগবঢ়ায়, তেনেধৰণৰ সহযোগিতা লাভ কৰাৰ পৰা অসম বঞ্চিত হৈছে। আৰু অসমক মাহিয়াৰ দৃষ্টিৰে যে কেন্দ্ৰই গণ্য কৰি আহিছে, অসমৰ সম্পদৰ ওপৰতহে তেওঁলোকৰ যে কেৱল চকু থাকে, অসমৰ সমস্যাৰ প্ৰতি তেওঁলোকৰ চকু নাথাকে, এই কথা প্ৰতীয়মান হৈছে। সেইকাৰণে আমি এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক সকীয়াই দিছোঁ, অসমৰ জলসম্পদ মন্ত্ৰীক আমি সকীয়াই দিছোঁ যে অতি শীঘ্ৰে বানপানী আৰু গড়াখহনীয়া সমস্যাৰ স্থায়ী সমাধানৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু জনসাধাৰণক এই গোটেই সমস্যাটোৰ পৰা পৰিত্ৰাণ দিয়াৰ ব্যৱস্থা কৰিবৰ কাৰণে অতি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিব লাগে। অন্যথাই ছাত্ৰ সন্থাই ইয়াতকৈ কঠোৰ জংগী আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিবৰ কাৰণে বাধ্য হ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।